চিনেমাটোগ্ৰাফাৰ কাক কয়? যেতিয়া মই এছিষ্ট কৰিছিলোঁ তেতিয়া নেগেটিভ কেমেৰা আছিলে, দুই মিনিটত গোটেই দিনটো শ্বুটিং কৰিব লাগে এনেকুৱা। বিজনেছ যদি দিয়ে চিনেমাবোৰে তেতিয়াহ'লে আমি ভাল ভাল কেমেৰা ইউজ কৰিব পাৰিম। ডি অ' পি মানে কি হয়? নমস্কাৰ, মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ। আৰু মই আজি উপস্থিত হৈছোঁহি ৰঘুপতিৰ শ্বুটিং চলি থকাৰ, চিত্ৰগ্ৰহণ চলি থকাৰ সেই যিখিনি পৰিৱেশ তাতে আছোঁ। মোৰ লগত আছে সেই বিশেষ ব্যক্তিগৰাকী যিগৰাকী ব্যক্তিৰ কেমেৰাৰে বন্দী হয় প্ৰত্যেকটো দৃশ্য, আৰু তেওঁ হৈছে প্ৰদীপ দৈমাৰী আৰু আমাৰ মৰমৰ ধন্দা। নমস্কাৰ ধন্দা, ভালে আছে? বহুত দিনৰ পৰা ভাবি আছিলোঁ আপোনাৰ লগত কথা পাতিম মানে, আৰু সদায় কেমেৰাৰ পিছফালৰ মানুহখিনি, সন্মুখৰ মানুহখিনিৰ লগত কথা পাতি থাকোঁ, কিন্তু যিগৰাকীয়ে কেমেৰাটোৰ বেক ছাইডত থাকে প্ৰত্যেকটো দৃশ্য দেখুৱাই, তেওঁৰ লগত পতাৰ এটা মজাই বেলেগ। কাষত কেমেৰাটো আছে, তিনিটা কেমেৰা আছে, এইটো ৰেড, এইটো ব্লেক মেজিক, ব্লেক মেজিক ৰেড আছে, সেইফালে ৰেড আছে, সেইটো ৰেড আৰু ব্লেক মেজিক আৰু এটা আছে, মানে তিনিটা কেমেৰা, তিনিটা কেমেৰা, তিনিটা কেমেৰা ইউজ কৰা হৈছে। তো এয়া হৈছে প্ৰদীপ দা। প্ৰদীপ দাক আপোনালোকে অসমৰ যিসমূহ জনপ্ৰিয় ব্যয়বহুল ছবি, সেই ছবিসমূহৰ চিনেমাটোগ্ৰাফাৰ হিচাপে বহুতত কাম কৰিছে প্ৰদীপ দা, আৰু শেহতীয়াকৈ আৰু কেইবাখনো ছবিৰ লগত চুক্তিবদ্ধ হৈছে। প্ৰদীপ দা, এইখনৰ কথা কওক, ৰঘুপতি কেনেকুৱা ধৰণৰ কাম হৈছে? ৰঘুপতি এখন অকণমান চাউথ ইণ্ডিয়ান চিনেমাৰ লগত অকণমান আমি কি কয় এইটো মানে তুলনা কৰিব পাৰি অকণমান, মানে তাৰ মানে যিটো বাজেট বা যিটো ষ্টাইল শ্বুটিঙৰ সেইটো অকণমান চাউথ ইণ্ডিয়ান ফিল্মৰ লগত তুলনা কৰিব পাৰি, আৰু অকণমান আমি অকণমান প্ৰভাৱ পৰিছোঁ। চাপ'জ এতিয়া যিটো ট্ৰেণ্ড হৈ আছে RRR, তাৰপাছত আকৌ KGF, সেইবোৰৰ লগত আমি তুলনা কৰি একশ্যন ফাইটবোৰ তেনেকুৱা কৰা হৈছে। তো যিমানখিনি পাৰোঁ আমি চেষ্টা কৰিছোঁ কম বাজেটত, আমি তেওঁলোকৰ নিচিনা কৰিব নোৱাৰোঁ, মানে বিগ বাজেট হ'ব লাগে, তথাপি আমি সেইটো লেভেলত চেষ্টা কৰিছোঁ কৰিবলৈ। বুজিছোঁ বুজিছোঁ। প্ৰদীপ দা, মই ৰঘুপতিৰ কথা সুধোঁ, কিন্তু তাৰ আগতে মই আপোনাৰ জাৰ্ণিৰ কথা অকণ সুধি লওঁ। আপুনি চিঞৰ প্ৰথম চিনেমা, তাৰ আগতে আপুনি খাচী ছবিত কৰিছে? খাচী ছবিত মোৰ সেইটো মোৰ ফাৰ্ষ্ট আছিলে, দেই মাফি বুলি চিনেমা, দেই মাফি, ডাইৰেক্টৰজন প্ৰদীপ কুৰবা, তেওঁ ভাল ডাইৰেক্টৰ হয়। বুজিছোঁ বুজিছোঁ। তাৰপিছতে চেমখৰ, চেমখৰ যথেষ্ট বিতৰ্কিত এখন ছবি চেমখৰ, তাতো প্ৰদীপ দা। আহিবলগীয়া ছবি সেইদিনা মই লগ পালোঁ ৰঘুপতি, ৰাঘৱ, তাৰপিছত এনেকুৱা ধৰণৰ বহু ছবিৰ লগত জড়িত প্ৰদীপ দা। প্ৰদীপ দা, আপুনি ক'ত শিকিছিলে কেমেৰা? মই আগলৈ শিকা নাই, মই এছিষ্ট কৰিছিলোঁ, বহুতকেইটা কেমেৰামেনৰ লগত এছিষ্ট কৰিলোঁ। মই লাইট হিচাপে পালোঁ, মিনালদাৰ লগতো কাম কৰিছিলোঁ, সিদ্ধাৰ্থ বৰুৱা, নৱ দাস, এনেকৈ কেইটা বহুত কেইটা কেমেৰামেনৰ লগত কৰিছিলোঁ। আৰু প্ৰদীপ দা, ঘৰ ক'ত আপোনাৰ? মোৰ অৰিজিনেল কাৰ্বি আংলং। কাৰ্বি আংলং, হয়, কাৰ্বি আংলং, এতিয়া হেঙৰাবাৰীত থাকোঁ। হেঙৰাবাৰী, এতিয়ালৈকে কিমান চিনেমা আপুনি দৃশ্যগ্ৰহণ? এতিয়ালৈকে 18খনমান হ'ল। নাম যদি লওঁ এফালৰ পৰা কওক না, একফালৰ পৰা ক'বলৈ গ'লে চিঞৰখন ষ্টাৰ্টিং আছিলে, তাৰপিছত ৰিচাংখনো আছিলে, ৰিচাং, তাৰপিছত পুলকদাৰ লগতো বহুতকেইখন চিনেমা কৰিছিলোঁ, তাৰপিছত আকৌ ৰ'দৰ চিঠি, ৰ'দৰ চিঠি, লাষ্ট এতিয়া ফেমাছ হোৱা চিনেমাৰ ভিতৰত কাঞ্চনজংঘা, কাঞ্চনজংঘা, মিছন চাইনা, মিছন চাইনা, ৰত্নাকৰ, ৰত্নাকৰ, এইবোৰ আছে। কাঞ্চনজংঘা, মিছন চাইনা, ৰত্নাকৰ, ৰঘুপতি, ৰাঘৱ, চিঞৰ, ৰ'দৰ চিঠি, উফ, চিনেমাৰ দীঘলীয়া শাৰী। প্ৰদীপ দা, প্ৰদীপ দা, যিবিলাক নতুন ষ্টাইল কেমেৰাৰ, নতুন নতুন, এতিয়াতো বহুত কেমেৰা আহি গ'ল, আগৰ কেমেৰা এতিয়াৰ কেমেৰাৰ মাজত ডিফাৰেঞ্চবোৰ, এতিয়া কেমেৰাৰ কামবোৰ কেনেকুৱা হয়? আগত মানে আমি কি কৰিছিলোঁ, নেগেটিভ আছিলে, যেতিয়া মই এছিষ্ট কৰিছিলোঁ তেতিয়া নেগেটিভ কেমেৰা আছিলে, সেইটো আমি আচলতে চাবও নোৱাৰোঁ, পিছত আমি ভিডিঅ' এছিষ্ট আছিলে সেইবিলাকতে চাব পাৰোঁ, কিন্তু কিছুমান আমি যেতিয়া কৰিছিলোঁ তেতিয়া ভিডিঅ' এছিষ্টেই নাছিলে, তো সেইবোৰ চিনেমাটোগ্ৰাফাৰে যিটো দেখা পায় সেইটোৱে মেইনলি আছিলে, তো তেতিয়া বেছি টাফ আছিল, এতিয়া আমি মানে ভুল হ'লে আমি আকৌ শুধৰাই পিনি কৰিব পাৰোঁ, সেইটো ইজি হৈ গৈছে এতিয়া। আগতে ডিলিট অপশ্যনটো নাছিলে? ডিলিট অপশ্যনটো নাছিল, এতিয়াও ডিলিট অপশ্যন নাই, এতিয়াও নাই, খালি আমি কি কৰিব পাৰোঁ মানে কাৰ্ডটো চাব, এক্সপেঞ্চ নহয় মানে সেইখিনি খৰচ নহয়গৈ। আগতে মানে নেগেটিভ আছিলে, তো আমাৰ 4 ফুট এনেকৈ মানে বেছি সময় নাই, 4 মিনিট মানে খুব বেছি এক্সপ'জ কৰিব পাৰি, তো 400 ফুট টেপত মানে ৰ ষ্টকত কিমান খুব বেছি 2 মিনিটমান হয়, বাপৰে, তো 2 মিনিটত গোটেই দিনটো শ্বুটিং কৰিব লাগে এনেকুৱা। অকণমান অকণমান যদি বেছিকৈ যায় তাতো ৰিক্স, তাতো বহুত ৰিক্স, আকৌ সেইটো বোলে নি পেলাই যিমান সোনকালে পাৰে গৈ পেলাই লগালগ আকৌ এইফালে লেবত দিব, লেবত দিব লাগে,
কম কষ্ট নাছিল? এতিয়া বহুত কষ্ট আছিল, এতিয়া একদম ইজি হৈ গ'ল। এতিয়া আৰু শ্বুটিং কৰিলোঁ, লগালগ চাবও পাৰি, চাব পাৰি, লগালগ এডিটো কৰিব পাৰি একদম। এতিয়া প্ৰায়ভাগ শ্বুটিঙত আমাৰ মানে অন স্পট এডিট কৰা হৈছে। অ'কে, অন স্পট এডিট হ'লে মানে এন জি বা ভুল হোৱা বোলে আমি আকৌ ৰিচিভ কৰিব পাৰি, সেইটো সুবিধা হৈছে। আগৰ কেমেৰাবিলাকত তেতিয়া ধৰক অকল আপুনিয়ে দেখিছে আৰু ডাইৰেক্টৰকো দেখাব নোৱাৰি পিছত। যদি মোৰ কিছুমান ভাল লাগিলেও বা বেয়া লাগিলেও সেইটো ডাইৰেক্টৰে ভাল লাগে ক'ব নোৱাৰি যে কেনেকুৱা হৈছে ক'ব নোৱাৰি, সেইটো তেতিয়া বেছি ৰিস্কি আছিলে। আৰু কেমেৰা যে আপুনি ক'লে, এতিয়া প্ৰায়বিলাক চিনেমা কোনবিলাক কেমেৰাৰে হয়? ৰেড মানে এতিয়া ভাল কেমেৰা মানে বহুত আছে, এৰিৰ এলেক্সা যিটো মানে যথেষ্টবন আছে, মিনি এল এফ, সেইখনটো বেষ্ট কেমেৰা। ছেকেণ্ডলি জুবিনদাৰ যিটো আছে ৰেড, সেইটো ভাল। তাৰপিছত আকৌ আছে বহুতকেইটা কেমেৰা, সেইবোৰ ভাল চিনেমা কেমেৰা আৰু। কিন্তু মই যেতিয়া কৰিছিলোঁ, মই 5D পৰা ষ্টাৰ্ট কৰিছিলোঁ, 5D কেনন 5D, তাৰপৰা ষ্টাৰ্ট কৰি এতিয়া লাহে লাহে ভাল কেমেৰাত কৰিব মানে চান্স পাইছোঁ আৰু। নহ'লে বাজেট নাথাকাৰ কাৰণে সেইবোৰৰ পৰা যি মানে বাজেট লৈ হয় আৰু কেমেৰা, যিমানে ভাল বাজেট হ'ব সিমানে মানে ভাল কেমেৰা হ'ব, কেমেৰা হ'ব আৰু খৰচো। এতিয়া ধৰক এটা ৰেড, এইটো ৰেড, ৰেডৰ ৰেড নহয় ব্লেক মেজিক, ব্লেক মেজিক, ব্লেক মেজিক, তো ব্লেক মেজিক হওক ৰেড হওক, পাৰ ডে এটা কেমেৰাৰ খৰচ কিমান হয়? এনেই যদি নিজৰ নাথাকে, বেলেগৰ পৰা যদি, বেলেগৰ পৰা যদি লয়, যদি যথেষ্ট সম্বাৰ লয়, এতিয়া যিটো বাজেট এতিয়া 18,000 টকাকৈ হৈ আছে পাৰ ডে, পাৰ ডে আপৰে এক্সক্লুডিং কেয়াৰটেকাৰ। অ'কে, তাৰপিছত আকৌ ৰেডো তেনেকুৱা সেই 15,000মানৰ পৰা হয়। তাৰপিছত এতিয়া লাহে লাহে কমি আহে আৰু, ব্লেক মেজিকটো আকৌ তেনেকৈ 10,000-12,000 এনেকুৱা হয়, তেনেকৈ বাজেট লৈ হয় আৰু। এতিয়া অসমত এনেকুৱা কেমেৰা কিমান আছে, কাৰ কাৰ হাতত আছে আপুনি নিশ্চয় জানে? এতিয়া এতিয়া বহুতখিনি হৈছে আছে, যদি চিত্ৰপণত কি কি আছে, চিত্ৰপণত আছে এলেক্সা XT আৰু এলেক্সা মিনি এল এফ, সেইবোৰ আছে। বুজিছোঁ বুজিছোঁ। অ'কে, তাৰপিছত এইবাৰ আকৌ ৰাঘৱত মানে বেলেগ এটা কেমেৰা এক্সপিৰিয়েঞ্চ হ'ব, ফেণ্টম শ্ল' মোশ্যন যিটো ফেণ্টম কেমেৰা হ'ব, সেইটো মানে প্ৰথম লোৱা হ'ব, সেইটো নতুন এক্সপিৰিয়েঞ্চ হ'ব আৰু। অ'কে, তো অসমত আগতকৈতো বহুত পৰিৱৰ্তন, বহুত বহুত ডেভেলপ হৈছে, বহুত ডেভেলপ হৈছে। অ'কে, মানে সেইটো আকৌ ভাল চিনেমা যদি হয়, তেনেকৈ আমি বিজনেছ যদি দিয়ে চিনেমাবোৰে, তেতিয়াহ'লে আমি ভাল ভাল কেমেৰা ইউজ কৰিব পাৰিম, লাহে লাহে ডেভেলপ হৈ যাব, আৰু ডেভেলপ হোৱা আমি আশা কৰিছোঁ আৰু। যেতিয়া এখন চিনেমাত প্ৰথম আহে ডাইৰেক্টৰ অমুক, চিনেমেট'গ্ৰাফাৰ প্ৰদীপ দৈমাৰী ধন, সেই যিটো প্ৰথম চিনেমাৰ ৰাইজে আমি সেই ফিলটো কওক কেনেকুৱা লাগে? যেতিয়া মই প্ৰথম দেখা পাইছিলোঁ, ফাৰ্ষ্ট যেতিয়া কৰিছিলোঁ, তেতিয়া নিজকে বহুত এক্সাইটমেণ্ট লাগে, চিয়ৰখন বা তেওঁ নামটো কাৰণ ৰখি থাকোঁ আৰু। মানে তেতিয়া বাৰু মোবাইলো নাছিলে ফটো মাৰি দিবৰ কাৰণে, এতিয়া মানে এতিয়া সেই লাহে লাহে কমি গৈছে। হয় মানে চিনেমাখন পিছত যেতিয়া হিট হয়, ছুপাৰ হিট হয়, তেতিয়া মানে নামটো থাকিলে ভাল লাগে আৰু, কষ্ট মূল্য অকণমান মনটো ভাল লাগি থাকে আৰু। ধনদাকে কিয় বিচাৰে অসমৰ? যতীন বৰাই হওক, ৰবি শৰ্মাই হওক, জুবিন গাৰ্গে হওক, বা আন যিসকল জনপ্ৰিয় অভিনেতা অভিনেত্ৰী আছে, ধনদাকে কিয় বিচাৰে বা প্ৰদীপ দৈমাৰীকে কিয় বিচাৰে? আৰু কষ্ট কৰিব মানে মই যিখিনি তাহাঁতে যিটো বিচাৰে, ডাইৰেক্টৰে যিবিলাক বিচাৰে, মই চাগে দিব পাৰিছোঁ, সেইটো কাৰণে হয়তো বিচাৰিব পাৰে, সেইটোৱে মানে মই নাজানো কিয় বিচাৰে, কিন্তু যিমানখিনি পাৰোঁ কষ্ট কৰি গৈছোঁ আৰু চেষ্টা কৰিছোঁ কৰিবৰ কাৰণে। প্ৰদীপ দা বিয়া বাৰু পাতিলে আপুনি? বিয়া পাতিলে আৰু সংসাৰ আছে, ল'ৰা দুটা আছে। হওক দিয়ক, ভালে থাকক, বাৰ্তালাপলৈ অহাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে এজন এখন চিনেমা হিট হৈ যায়, এজন অভিনেতা অভিনেত্ৰী জনপ্ৰিয় হৈ যায়, তাৰ আঁৰৰ ব্যক্তিগৰাকী এওঁলোকে, কাৰণ কেমেৰাৰ আঁৰত থকা ব্যক্তি। আৰু এয়া আছিল ধনদা প্ৰদীপ দৈমাৰী, আৰু দেখুৱাবলৈ চেষ্টা কৰিলোঁ, কেতিয়াবা আপোনালোকে দেখা পালে, চিনি পালে অন্ততঃ গম পাব যে অ' প্ৰদীপ দৈমাৰী, এয়া চিনেমেট'গ্ৰাফাৰ। চিনেমেট'গ্ৰাফাৰ কাক কয়, হেৰি কাক কয়? ডিঅ'পি মানে কি হয়? ডাইৰেক্টৰ অফ ফটোগ্ৰাফি, ডাইৰেক্টৰ অফ ফটোগ্ৰাফি। গোটেই ডিজাইনটো ডিঅ'পিয়ে কৰে, মানে আৰ্টিষ্টজন সেই পাৰ্টিকুলাৰ চিনটোত কেনেকৈ থাকিব, কি কৰিব, সেইটো ডাইৰেক্টৰে মানে ডিঅ'পি ডিচাইড কৰে। বুজিছোঁ বুজিছোঁ। তাৰপিছত চিনেমেট'গ্ৰাফাৰে ডাইৰেক্টৰ আণ্ডাৰত, যদি ডাইৰেক্টৰে কৈ দিয়ে যে শ্বটটো এনেকুৱা লাগে, শ্বটটো সেই ডাইৰেক্টৰে কৈ দিব লাগে চিনেমেট'গ্ৰাফাৰক। অ'কে, সেইটো এটা ডিফাৰেঞ্চ। চিনেমেট'গ্ৰাফাৰ কোনজন হয়? মই আপোনাক ডিঅ'পি ক'ব পাৰোঁনে? মানে যদি মই ডিচাইড কৰিছোঁ শ্বটটো ক্লজ বা ডাইৰেক্টৰ ৱাইড লাগিব, সেইটো হৈছে ডিঅ'পি কৰিব, ডিঅ'পি কৰিব। চিনেমেট'গ্ৰাফাৰে যেতিয়া কি কৰে, ডাইৰেক্টৰে শ্বটবোৰ কটাৰ পিছত ডাইৰেক্টৰে ক'ব যে এইটো ক্লজ ল'ব লাগে, সেইটো যিটো কেমেৰামেনে অপ্ৰয়োগ কৰিব, সেইটো চিনেমেট'গ্ৰাফাৰ। অ'কে, এতিয়া মই ধনদাক ডিঅ'পি ক'ব পাৰোঁনে চিনেমেট'গ্ৰাফাৰ? মানে
বাহিৰত কিছুমান কনফিউজ আছে, মই সেইদিনা কেলকাতা গৈছোঁ, তাত তেওঁলোকে নিজৰ নিজৰ মানে ডেজিগনেশ্যনখিনি নিজে নিজে কৰে, আমাৰ ইয়াত বহুত খেলি মেলি হৈ যায় কেতিয়াবা কেতিয়াবা। মানে কিছুমান আমি মানে কি হয় মেক্সিমাম বেলেগ বেলেগ চিনেমাত কিছুমান চিনেমা আমি নিজে শ্বট ডিভিজন কৰোঁ বা শ্বটবোৰ কোনটো কোনটো ক্লজ হ'ব ৱাইড হ'ব তেতিয়া আমি তেতিয়া ডি অ' পি ক'ব পাৰে। এতিয়া যেতিয়া ডাইৰেক্টৰে যে শ্বটবোৰ কাটি দিয়ে যে এইটো ক্লজ ল'ব লাগে দেই, তেতিয়া তেতিয়া আমি ডি অ' পি নহয়, তেতিয়া আমি মানে ইয়াতে কাম নাপায় কাৰণে আমি কৰিব নোৱাৰোঁ মানে। গম পাইছোঁ, এইটো যি যি পাওঁ তাকে কৰি গৈ আছোঁ, চিনেমেটোগ্ৰাফাৰ হওক ডি অ' পি হওক, কিন্তু সেই ডিফাৰেঞ্চটো সেইটোৱে যে চিন এটা হ'লে মানে আমি যেতিয়া নিজে ভাবোঁ যে এই শ্বটটো মাষ্টাৰ শ্বট হ'লে ভাল লাগিব, এই শ্বটটো ক্লজ হ'লে ভাল লাগিব, যেতিয়া ডিচিশ্যনটো মোৰ হয় সেই তাক ডি অ' পি ক'ব পাৰে। আৰু ডিচিশ্যনটো যদি মোৰ নহয় ডাইৰেক্টৰৰ হয় সেইটো সেইটো ডিচিশ্যনটো, তেতিয়াহ'লে আমি মানে চিনেমেটোগ্ৰাফাৰ বা অপাৰেটিং কেমেৰামেন। ধন্যবাদ ধন্যবাদ ধন্যবাদ। আৰু এয়া আছিল ধন্দা, আৰু অকণমান কথা পাতিলোঁ, জানিবলৈ চেষ্টা কৰিলোঁ কেমেৰাৰ বিষয়ে, আৰু ৰঘুপতি, ৰাঘৱ, জুবিনদাৰ, কাঞ্চনজংঘা, মিছন চাইনা, ৰত্নাকৰ, চিঞৰ, প্ৰায় 18-20 ছবিৰ আঁৰৰ ব্যক্তিগৰাকী ধন্দা প্ৰদীপ দৈমাৰী। চাই থাকিব বাৰ্তালাপ, ধন্যবাদ।